আৰু সেই দৃশ্য আমি দৰ্শকসকলক দেখুৱাই আছো জি এক লজ্জাজনক ঘটনা বুলি কব লাগিব যে লংকাৰ উদালি ফুলটৰি কোভিড কেয়ার সেন্টাৰত এজন চিকিৎসকক এনেদৰে প্ৰহাৰ কৰিছিল একাংশ লোকে আৰু চিকিৎসকজন আছিল ডক্টৰ হেউজ কুমাৰ সেনাপতি আৰু সেনাপতিক আক্ৰমণ কৰা হৈছিল আৰু এজন লোকৰ মৃত্যু কেন্দ্ৰ কৰি এজন ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি এই ঘটনা সংঘটিত হৈছিল লংকাৰ উদালি ফুলটলি কোভিড কেয়ার সেন্টাৰত আৰু এই সমগ্র ঘটনাক লৈ এতিয়া প্রতিক্রিয়ার সৃষ্টি হৈছে সমগ্র ৰাজ্যতে বহুজনে ধিক্কার দিছে এই ঘটনাক আৰু আমি সেই দৃশ্য দেখুৱাই আছো এই শিহৰণকাৰী দৃশ্য লংকাৰ উদালি ফুলতলি কোভিড কেয়ার সেন্টার আৰু এই ঘটনার পিছতে প্রতিক্রিয়ার সৃষ্টি হৈছিল সমগ্র ৰাজ্যতে আৰু ইতিমধ্যে এই ঘটনাৰে জড়িত 24 জনক গ্রেপ্তার কৰিছে উদালি আৰক্ষীয়ে আনহাতে এই ঘটনাৰ জড়িত কোনো লোককে ৰেহাই দিয়া নহ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই টুইটযোগে এই কথা প্রকাশ কৰিছে হিমন্ত বিশ্ব শর্মাই স্বাস্থ্যমন্ত্রীগৰাকী উপস্থিত হয় আৰু স্বাস্থ্যমন্ত্রীগৰাকীয়ে এই সমগ্র ঘটনার গৰিহণা দিয়ার লগতে যিসকল দোষী আছে সেই দোষীসকলক কড়াক্ত কৰি শাস্তি বিহা হ'ব বুলিও ঘোষণা কৰিছে স্বাস্থ্যমন্ত্রীগৰাকীয়ে আৰু সমগ্র ঘটনালৈ এতিয়া তুলপাৰ লাগিছে ৰাজ্যত আৰু ইতিমধ্যে মুখ্যমন্ত্রীয়ে সমগ্র ঘটনার তদন্ত করার নির্দেশ দিছে ইতিমধ্যে 23 গৰাকী দোষীক কড়াক্ত করা হৈছে আৰু আন বহুজনক চিনাক্ত করা হৈছে সেই সকলৰ ভিতৰত মহম্মদ কামারুদ্দিন মহম্মদ জেনেল উদ্দিন রেহানউদ্দিন সাইদুল আলম আদিকে কৰি বহুজন লোক আছে এই লোকসকলক দোষী হয় এই দোষীসকলক ইতিমধ্যে চিনাক্ত কৰা হৈছে আৰু শীঘ্ৰে তেওঁলোকক কৰায়ত্ত কৰা হ'ব বুলিও ঘোষণা কৰিছে আৰু এই ঘটনা লৈ সমগ্ৰ ৰাজ্যত এতিয়া তুলপাৰ লাগিছে বহুজনে ধিক্কাৰ দিছে আৰু GMCHত উপস্থিত আছে আমাৰ সাংবাদিক দীপাংকৰ কলিতা আমি পোনপটীয়া সম্প্ৰচাৰ দীপাংকৰৰ কাষলৈ যাবলৈ বিচাৰিছোঁ আৰু দীপাংকৰৰ পৰা জানিব বিচাৰিছোঁ যিহেতু এগৰাকী চিকিৎসকক প্ৰহাৰ কৰা হৈছিলে এগৰাকী চিকিৎসকক প্ৰহাৰৰ ঘটনা যি ঘটনাই যি তুলপাৰ সৃষ্টি কৰিছে আমি সেই ঘটনাক লৈ GMCHত যাবলৈ বিচাৰিছোঁ দীপাংকৰ তাত উপস্থিত আছে দীপাংকৰৰ পৰা আমি জানিব বিচাৰিছোঁ যিহেতু চিকিৎসকক আক্ৰমণ কৰা হৈছে আৰু অন্যান্য চিকিৎসক যিসকল GMCৰ চিকিৎসকসকল আছে তেওঁলোকে এই সন্দৰ্ভত কেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দীপাংকৰ হয় ৰূপলী আচলতে ক'বলৈ গ'লে কালি হোজাই জিলাৰ লংকাৰ ফুলতলি যিখন চিকিৎসালয় য'ত আচলতে এই অমানৱীয় ঘটনা সংঘটিত হৈছিল তেওঁ নিজৰ কৰ্তব্যৰ বাবে বিয়লি তেওঁ চিকিৎসালয়লৈ আহিছিল আৰু সেই সময়তে তেওঁক আচলতে অতি গুৰুতৰভাৱে নিৰ্মমভাৱে আচলতে প্ৰহাৰ কৰা হৈছিল কেইজনমান উদণ্ড লোকে আচলতে এগৰাকী ৰোগীৰ আত্মীয় বুলি আমি ইতিমধ্যে জানিব পাৰিছোঁ আৰু এই মুহূৰ্তলৈকে যি আপডেট আহি পৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সমগ্ৰ ঘটনা তেওঁ নিজে আচলতে নিৰীক্ষণ কৰি আছে পৰ্যবেক্ষণ কৰি আছে প্ৰতি মুহূৰ্তত তেওঁ আপডেট আৰক্ষীৰ পৰা আদিকে ধৰি আচলতে স্বাস্থ্যমন্ত্ৰীৰ পৰা তেওঁ প্ৰতি মুহূৰ্ততে লৈ আছে এই মুহূৰ্তত মই GMCHত উপস্থিত আছোঁ আৰু মোৰ পিছফালে থকা GMCHৰ এই যি নিউ বিল্ডিং এই নিউ বিল্ডিঙৰ তৃতীয় মহলাতে বৰ্তমান সময়ত ডাক্তৰ হেউজ কুমাৰ সেনাপতিক তেখেতক ইয়াতে ৰখা হৈছে তেওঁক বৰ্তমান সময়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে কালি নিশাৰ ভাগতে তেখেতক যিহেতু ইয়ালৈ অনা হৈছিল অতি গুৰুতৰভাৱে তেওঁ আঘাতপ্ৰাপ্ত হৈছিল বিশেষকৈ তেওঁক যিদৰে আচলতে অতি নিৰ্মমভাৱে এক বৰ্বৰভাৱে আচলতে আক্ৰমণ কৰা হৈছিল বহু লোকে আচলতে সমূহ একেলগে গোট খাই তেওঁক আচলতে বহু তাত যি সামগ্ৰী আছিল দীপাংকৰ আমি পুনৰ আপোনাৰ কাষলৈ যাম এই সন্দৰ্ভত আমি বিতংভাৱে আপোনাৰ পৰা জানিম যিহেতু চিকিৎসকগৰাকী GMCHত চিকিৎসাধীন হৈ আছে আমি পুনৰ যাম আপোনাৰ কাষলৈ